আজি বহুদিনৰ মূৰত কিবা এটা লিখিবলৈ মন গৈছে। কথাবোৰ ক'ৰ পৰা আৰম্ভ কৰোঁ একো ধৰিবই পৰা নাই। ক'ত যে কেতিয়া আহি তেওঁ কেনেকৈ মোৰ গোপন দুৱাৰত টুকুৰিয়ালেহি। তিনিজনীকৈ গাভৰু ছোৱালী থকাৰ ঘৰত কোন মাক বাপেকৰ চিন্তা নাথাকিব পাৰোঁ? তাতে তহঁতকতো মই কি বিচাৰ বস্তু আনি দিব পাৰিছোঁ? তেনেকৈনো কিয় কৈছা দেউতা? তোমাৰ এটা সৰু চাকৰিৰে আমাৰ তিনিওজনীকে পঢ়াই শুনাই ডাঙৰ দীঘল কৰিলা। তোমাৰ আৰু মাৰ মৰমৰ মাজত আমি আন একো বস্তুৰে অভাৱ অনুভৱ কৰিবলগীয়া হোৱা নাই। কিন্তু তহঁতে লাগ বুলিলে বিচাৰ বস্তুটো মই আনি দিব পৰা নাই। এতিয়া তুমি এইবোৰ কথা চিন্তা কৰিবলৈ বাদ দিয়া। আমি নিজে দুপইচা ঘটিব পৰা হ'লোঁ। এতিয়া মই টিউশ্যন কৰি আছোঁ। কাইলৈ ইহঁত দুজনীও কিবা এটা কৰিলে ঘৰখন ধুনীয়াকৈ চলি থাকিব। কিন্তু কিমান দিনলৈ তহঁতৰ পইচাকেইটাৰ আশাতে কি তহঁতক মই ঘৰত ৰাখি থ'ম? দেউতা, চাহ, মই তোক একেখিনি কথাকে বাৰে বাৰে বুজাই থাকিব নোৱাৰোঁ। তোৰ এতিয়া উপযুক্ত বয়স হৈছে। তোক বিয়া দি এঘৰলৈ উলিয়াই দিব পাৰিলে ইহঁত দুজনীৰ কাৰণে তোৰ অন্তত তই কিবা এটা চিন্তা কৰিব পাৰিবি। মই কি ক'ব খুজিছোঁ তই নিশ্চয় বুজি পাইছ। কিন্তু দেউতা, কোনো কিন্তু নাই। তোৰ কথা মতে ইমান দিন ৰৈ আছিলোঁ, ভাবিছিলোঁ তই নিজে কিবা এটা কৰিবি, কিন্তু নাই। গতিকে আমি নিজে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ। মাহিৰে তোৰ কাৰণে এটা ল'ৰাৰ প্ৰস্তাৱ আনিছে। মাহিৰ মতে ল'ৰাটো ভাল। তই যদি আপত্তি নকৰ আমি আগবাঢ়িব পাৰোঁ। গতিকে মোক অলপ ভাবিবলৈ সময় লাগিব। ঠিক আছে, কিন্তু এইবাৰ যাতে উত্তৰটো হা হয়, কিন্তু বেছি সময় নল'বি। মোক মাত্ৰ এটা দিন দিয়া। ঠিক আছে, তোৰ কোনো কথাতে আজিলৈকে মই বাধা দিয়া নাই, আজিও নিদিওঁ। কিন্তু মনত ৰাখিবি, সময় যোৱাৰ লগে লগে মানুহে বু বু বা বা কৰিবলৈ আৰম্ভ কৰে। পাছত যাতে মানুহে ক'বলৈ সাহ নাপায় যে বসন্ত বৰুৱাই নিজৰ ডাঙৰ ছোৱালীজনীক নিজৰ স্বাৰ্থতে বিয়া নিদি ঘৰতে ৰাখি থ'লে। গতিকে সিদ্ধান্তটো লওঁতে অলপ বাকীবিলাকৰ কথাও ভাবিবি। তোমাৰ লগত মোৰ কথা অলপ আছে। যি কথা পাতিবলগীয়া আছিলে আমি ইতিমধ্যে কথা পাতিলোঁ। পাতিলোঁ? আই মিন, তুমি যিখিনি কথা কৈছা সেইখিনি একেবাৰেই মিছা। চোৱা গৌতম, কি সঁচা আৰু কি মিছা এতিয়া বিচাৰ কৰিবলৈ আৰু সময় নাই। তাৰমানে মোতকৈ এতিয়া তোমাৰ বাহিৰৰ মানুহৰ কথাবোৰৰ ওপৰত বেছি বিশ্বাস হ'ল? যেতিয়া ঘৰৰ মানুহে ফাঁকি দিবলৈ ধৰে তেতিয়া বাহিৰৰ মানুহৰ ওপৰত বিশ্বাস জন্মাটো স্বাভাৱিক। ফোনী হাৰিকা, মই তোমাক কেনেকৈ বুজাম? মোক আৰু বুজাব নালাগে, বুজিব পৰা ক্ষমতা মোৰ আছে। আৰু ইতিমধ্যে যি বুজিবলগীয়া আছিল মই গোটেইখিনি বুজি উঠিছোঁ। ঠিক আছে, তুমি যি ভাল দেখা তাকে কৰা, মোৰ আৰু ক'বলগীয়া একো নাই। তোমাক ক'বলগীয়াখিনি মই ক'লোৱেই। ইমান দিনে জানো মোক কৈ কিবা কাম কৰিছা? শুনা গৌতম, মানুহে যিমানে সঁচাটো নুলুকুৱাই কিয়, এদিন নহয় এদিন সঁচাটো ধৰা পৰিবই। তাৰমানে তুমি ধৰি লৈছা মই তোমাক ফাঁকি দিছোঁ? আৰু মই একো এক্সপ্লেনেশ্যন নিবিচাৰোঁ। যি হ'বলগীয়া আছিল সেয়া হৈ গ'ল, আৰু মই যি জানিবলগীয়া আছিল সেয়া মই জানিলোঁ, আৰু এতিয়া যি কৰিব লাগে সেয়া মই কৰিম। ঠিক আছে, তুমি যি ভাল দেখা তাকে কৰা। মাহী, তোমালোকে যে বাৰ বিয়াৰ কথা পাতিছা তাইক জানো এবাৰ সুধিছা? দেউতাৰে সুধিব। তেনেহলে হৈছে আৰু, বেচেৰীজনীয়ে দেউতাৰ কথা ৰাখিবলৈ গৈ নিজৰ মনৰ কথা মনতে থ'ব। মানে তুমি নাজানা বায়ে মানুহ এজনক ভাল পায়। মাইনা নহয় বা, এইবোৰ কথা সকলোৱে গম পোৱাটো ভাল, বিশেষকৈ মাহীয়ে, কাৰণ তাই নিজৰ জীৱনটোক লৈ কিছুমান সপোন দেখি থৈছে। আৰু আমি ভনীক দুজনী হৈ তাইক যদি ইমান কোনো সহায় নকৰোঁ কেনেকৈ হ'ব কচোন? এইবোৰ কথা তই সঁচাকৈ কৈছনে? আৰু ল'ৰাটো কোন? ল'ৰা নহয় মাহী। ল'ৰা নহয় মানে? মতা মানুহ মানে বিয়া পতা। কি হ'ল এনেকৈ উঠাটো খাই আহিছ যে? ৰ, এইবোৰ কি হৈছে? তই মোক আগতে জনোৱা নাছিলি কিয়? কি কৈছ তই, মই একো বুজা নাই। যি দেখিছো কথাবোৰ এতিয়া আগবঢ়াই নি পেলাই মই এতিয়া লাজতহে পৰিব লাগিব। কি ক'ব বিচাৰিছা স্পষ্টকৈ কোৱা। হয়তো মই আপোনাক ভাল পাই পেলাইছো গৌতম দা।
অপরাজিতা পাওয়ার্ড বাই ভিভেল সোপ আৰু বুজাবুজি নহয় সহযোগ কৰিল নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালৰ বাবে আইডিয়া 4G ট্ৰান্সফৰ্মিং ইণ্ডিয়া